থাকিব বা পৰিৱেশ নাই, কিন্তু অথচ আমি এৰি যাম কলৈ? হাঁহ কুকুৰা দুই ছাগলী প্ৰায়খিনি নদীয়ে লৈ গৈছে। ঘৰৰ ভিতৰত একাঁঠু পৰ্যন্ত বোকা, পলস আৰু বালি পৰি সম্পূৰ্ণৰূপে এই ঘৰখন অনিষ্ট কৰি থৈ গৈছে। ঘৰৰ মজিয়াৰে বাগৰিছিল শিঙৰা নৈৰ বাঢ়নী পানীৰ ঢল। কেঁচা মজিয়াবোৰ এতিয়া বোকাময়, কিন্তু পকী মজিয়াৰ ঘৰবোৰৰো শেষ ৰক্ষা নহল। শিঙৰাৰ প্ৰবল সোঁতে এই বাসগৃহটোৰ এটা কোঠা সম্পূৰ্ণৰূপে লৈ চাওক কিদৰে পকী মজিয়াও তললৈ খহি পৰি ধ্বংসপ্ৰাপ্ত হৈ পৰিল একো একোখন হেঁপাহৰ ঘৰ। কেৱল এইটো বাসগৃহই নহয়, আন বহুকেইটা বাসগৃহ আছে, সেই বাসগৃহসমূহতো কিন্তু বিস্তৰ ক্ষতি সাধন কৰিছে। লখিমপুৰ জিলাৰ নাওবৈচা বিধানসভা সমষ্টিত শিঙৰা নৈৰ বানে সৃষ্টি কৰা সংকটৰ দেওবাৰে পঞ্চম দিন। ইয়াতেই হোৱা ইয়াতেই খোৱা শিশু বৃদ্ধ সকলো ইয়াতেই আছে। চমুৱা গাঁও শোলবাৰীৰ মাজত যোৱা বুধবাৰে মথাউৰি চিঙি গাঁওবোৰত সোমোৱা পানী কিছু শুকাইছে, কিন্তু বৈনাট্য জনতাৰ মাজত এতিয়া বানে গৰুকি যোৱা ঘৰবোৰ বাসোপযোগী কৰি তোলাই গভীৰ প্ৰত্যাহ্বান। থাকিব বা পৰিৱেশ নাই, কিন্তু অথচ আমি এৰি যাম কলৈ? তাৰ মাজতে আমাৰ কেমেৰাত বন্দী হৈছে এগৰাকী অকলশৰীয়া বৃদ্ধাৰ জীৱন সংগ্ৰামৰ এই কৰুণ কাহিনী। ঘৰলৈ উভতিয়েই ব্যস্ত হৈ পৰিছে মজিয়াৰ বোকা চাফা কৰাত। একোৱেই উলিয়াব নোৱাৰিলোঁ ভিতৰৰ পৰা। লেপ তুলি সেইবোৰ শুৱাৰম বস্তু, তাতে কাপোৰ খানি গড্ৰেজ তিতি গ'ল, আনলা কাপোৰ উলিয়াব নোৱাৰিলোঁ। একেটা ঘৰৰে বাসিন্দা এজন নাওবৈচা কলেজৰ স্নাতক মহলাৰ ছাত্ৰ। কিতাপ পত্ৰ একোৱেই বচাব নোৱাৰিলে বানৰ কবলৰ পৰা। নোৱাৰিলোৱে, গুচি গ'ল, কিছুমান তিতিলে, এখন দুখন উঠালোঁ, বাকীবোৰ গ'ল। কিন্তু শিঙৰা নৈৰ বাঢ়নী পানীৰ সোঁত ইমানেই প্ৰবল আছিল যে বহু পকী ঘৰো ধ্বংসপ্ৰাপ্ত হয় বানৰ কবলত পৰি। উদাহৰণ আমাৰ কেমেৰাত বন্দী হোৱা এই দৃশ্য। মাটি ভৰাব লাগিব, মাটি ভৰাবলৈ পইচা ক'ত পাব আপোনাৰ? পানী আহিলেতো ঘৰটো নাথাকিব আকৌ যদি পানী আহে। ইফালে নাওবৈচাত বাৰিষাৰ প্ৰথমটো মানে সৰ্বস্বান্ত কৰা লোকসকলৰ বেছিভাগেই এতিয়াও মথাউৰিৰ ওপৰত, কাৰণ বানত ঘৰ দুৱাৰ সকলো উটি গ'ল। মথাউৰিৰ ওপৰত পাতি লোৱা টিনৰ চালিৰ তলতে আশ্ৰয়। ৰাইজে বচাইছে কাৰণে আমাৰ যেনি তেনি মাথিত থিয় হৈ আছোঁ, নহ'লে আমাৰ গোটেইখিনি গুচি যায়। মথাউৰিৰ ওপৰতে থাকিবলগীয়া হৈছে বহু ছাত্ৰ ছাত্ৰীও। 3-4 মাহ লাগি যাব, ঘৰটো বাৰী একোৱেই নাই, ক'ত থাকিম কি কৰিম একো নাজানো। পানী সামান্য কমিছে যদিও এই সকাহ সাময়িকহে, কাৰণ ঘৰ বাৰিষাৰ সময়লৈ এতিয়াও বাকী। ইফালে লখিমপুৰ জিলাৰ এইসকল বানাক্ৰান্ত জনতাৰ যিহেতু সকলোৱেই কৃষিজীৱী আছিল, তালৈ চাই আগন্তুক সময় যে অধিক কঠিন হৈ পৰিব তাতো সন্দেহ নাই। কেমেৰা পাৰ্চন চিৰঞ্জীৱ শইকীয়াৰ সৈতে লখিমপুৰৰ পৰা নীলপৱন সভাপণ্ডিত, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰ।